ঘৰত থাকোঁতে মই অকণমান ষ্টিচ বনোৱা নাই সেইকাৰণে মই হৈ মানে এনেকৈ খুচুবলগীয়া হৈছে কিন্তু মই ব্লগো বনাই থাকোঁ যিটো ব্লগ বনাই থাকোঁতে বনাই থাকোঁতে বাগানত দেখাইছোঁ হ'ব দেখাম মানে চব বাগান ধুনীয়া পৰিৱেশ আৰু এটা ঘৰ চাইডত ঘৰ সেইখনতে আমি চবতে এখন ঘৰতে থাকোঁ কিন্তু আমি ওপৰত থাকোঁ তলত নাথাকোঁ তলত থাকিলে বা বেলেগ কিবা লাগে তলত আমাৰ মালিক থাকে সেইটো কাৰণে আমি মানে ইয়াত টেবুলটা কৈছে সেইখন ঘৰত আমি এৰি থৈ আহিলোঁ সেইখন ঘৰত থাকিবলগীয়া এতিয়া আমি বাদ দিলোঁ সেইখন ঘৰত আমাৰ আইতা হ'ব মানে বেছি ধুনীয়া লাগে নহয় এখন বৌ বতাহ মাৰে এইখনতে চাওক ইয়াত সিহঁতৰ পাঞ্জা মাৰি আছে জানক্স মাৰি আছে আৰু মাৰি থাকোঁতে কি হ'ল এখন আমাৰ মানে এখন বহুত ধুনীয়া পৰিৱেশ আৰু তলত মাৰি থাকিলে সেইখন ঘৰ আমি এৰি থৈ আহিলোঁ এখন মানে আমাৰ আইতাসহ হৈ গ'ল এতিয়া আইতাসহতে এৰি থৈ আহিলোঁ এতিয়া ময়ো সেনেকৈ অকণমান পাঞ্জাব কৰি আছোঁ সেইটো কাৰণে আমি গৰম উঠিছে নহয় সেইটো কাৰণে ইমানে সেনেকৈ থাকিব মন যোৱা নাই ইয়াত ইমান ধুনীয়া বতাহ মাৰি আছে ন মই কৈ দিছোঁ ইমান ধুনীয়া বতাহ কৈ দিছোঁ নাই মই মানে পাগল হৈ যাম মানে আমাৰ খ্ৰীষ্টমাছ ট্ৰি সৰুফালেও খ্ৰীষ্টমাছ ট্ৰি আছে খ্ৰীষ্টমাছ ট্ৰি এইটো আমাৰ বিহনা চিটি নেকি এইটো অফিচ এইটো ঘৰ এখন দোকান মানে দোকানত আমাৰ শিৱসাগৰ থাকে শিৱসাগৰ থাকোঁতে মানে কি হ'ল এইখনৰ মানে শিৱসাগৰ থাকে যিটো এনেকুৱা এতিয়া মানে আমাৰ পৰিৱেশটো চবেই চায় আৰু কিন্তু আমাৰ এই ওচৰৰ ঘৰে বাজনী ভাগৰ সেয়া ঘৰটোৱে আমাৰ পৰিৱেশটো জনাওঁ যে এইবোৰ কাৰণ কিয় আমাৰ এইবোৰ নাই তো কাৰণে বাই so cute so কোনো ভিডিঅ' চিডিঅ' মানে গাটো বেয়া লাগিছে নহয় আপোনালোকক কৈ দিছোঁ গাটো বেয়া লাগিছে কাৰণ এনেকৈ সেইখিনি বোলো অকণমান শুকাওক ৰ'দটো দিলে ভাল হ'ব এনেকৈ মানে ৰ'দটো দিলে অকণমান ভাল লাগে এতিয়া ৰ'দটো দিয়া হেঁতেনে ভাল আছিলে তিতা হৈ আছে নহয় কাপোৰখিনিও তিতা হৈ আছে সেইকাৰণে বেয়া নহয় কাপোৰ তিতা হৈ থাকিলে চালে ওপৰত থকা হেঁতেন মালিকৰ ওপৰত এয়া ভিতৰত চিকলিটা হৈ থাকে মানে বেলেগ ভিতৰত থাকোঁ বেলেগ ভিতৰত থাকিলে কটন ভিতৰত থাকিম কাৰণে আজিকালি ইয়াত থাকোঁ অকণমান মানে বৰ গাটো বেয়া লাগিছে সেইটো কাৰণে থকা হেঁতেনে ভাল আছিলে আৰু আমাৰ নাই আহিছে গোটেই মোবাইল টিপি আছে একো নাজানো নহয় মোবাইল টিপি থাকিব বুলি এনে মোবাইল টিপি আছে এতিয়া মুখখন নাচাই চা একেবাৰে মোবাইল টিপি থাকিব একদম ব্যস্ত হৈ আছে নাজানো সেই ব্যস্ত হৈ থাকোঁতেহে আমি জানো এই আমাৰ গুলুটি এয়া হৈ আছে আমাৰ মেকআপ ফৰ আছ